Krishna Hankara Guru Harira. হে কৃপালু বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা ভাগৱতৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাসৱক সেৱা জনাইছোঁ। আমাৰ আজিৰ পাঠ আৰু পৰ্যালোচনা আছে ভাগৱতৰ তৃতীয় স্কন্ধৰ ভগৱান কপিলৰ দ্বাৰা মাতৃ দেৱহূতিক জ্ঞানদানৰ বাকী অংশ। হে কহিলো তোমাত ইটো কথা গুৰ্জ তত অয়াক উপদেশনে দিবাহা দুৰ্জনত থলু খলুৱা শত্ৰুৱা ধৰ্ম ধ্ৰজি গৃহীত অসমত পুনু নক হিবাক দাসিত ও দুৰাচাৰ লোভিয়া যে গৃহ সুখে ৰত অ মোহৰ ভকত দেখি দেহি অজিতু অভকত হয় নয় লোকত নিষ্ঠে নকুহিবাই অ উপদেশ দিবাৰ ক হওঁ আবে ঠাই। ভগৱান কপিলে তেওঁ মাতৃক ভক্তিৰ স্বৰূপ, ভাগৱত ভক্তিৰ লক্ষণ, নিৰ্গুণ ভক্তি, ভক্তিৰ প্ৰকাৰ, সাংখ্য যোগ আৰু সাংখ্য যোগ তত্ত্ব, এই সমস্তখিনি বিকট কৰিছে। এই সমস্তখিনি বিকট কৰাৰ লগতে ভগৱন্তক পাব পৰাৰ যি উপায়, এই উপায়কো তত্ত্বজ্ঞান উপায়েৰে দান কৰিছে। এই সমস্তখিনি দান কৰাৰ অন্তত মাতৃ দেৱহূতিক তেওঁ পৰামৰ্শ দিছে যে হে মাতৃ, মোৰ পৰম পবিত্ৰ এই ভক্তিৰ জ্ঞান অতি গুপ্য বস্তু, অতি দুৰ্লভ বস্তু। এই জ্ঞান যদি তুমি দান কৰা তেতিয়াহ'লে ইয়াৰ যোগেদি তোমাৰ জীৱনত অক্ষয় পুণ্যৰ সঞ্চয় হ'ব। কিন্তু মোৰ এই পৰম পবিত্ৰ ভক্তিৰ জ্ঞান দান কৰিবৰ নিমিত্তে মই তোমাক কেইটামান ব্যৱস্থাৰ কথা মই তোমাক জনাব বিচাৰিছোঁ। যিসকল গৃহবাসী, যিসকল মায়ামোহৰ বন্ধনতে নিমজ্জিত হৈ আছে, যিসকল মোৰ ভকতৰ বিদ্বেষী, যিসকল দুৰাচাৰ আৰু লোভীয়া, যিসকলে মোৰ কথাৰ প্ৰতি কোনো ধৰণৰ কাণ নিদিয়ে, তেনেকুৱা ধৰণৰ দুৰ্জনজনক মোৰ এই ভক্তিৰ কথাৰ তুমি উপদেশ দান নকৰিবা। কেনেকুৱা ধৰণৰ লোককনো মোৰ এই পৰম পবিত্ৰ ভক্তি তুমি দান কৰিবা, মোৰ এই পৰম পবিত্ৰ গুপ্য জ্ঞান আৰু তত্ত্ব তুমি বিকট কৰিবা, মই সেইসকলৰ কথা তোমাক কওঁ, শুনা। হে ৰাম শ্ৰদ্ধালু পৰম ভক্ত অতি সুবিনীত অনকৰে প্ৰাণিক দুহ অসূয়া বৰ্জিত অবিষয় বিৰক্ত শান্তমতি শুদ্ধচিত অময় মাত্ৰ প্ৰিয় যাৰ মৎসৰ ৰহিত। ভগৱান কপিলে
তেওঁ দান কৰা সাংখ্যযোগ তত্ত্ব নিগুণ ভক্তি ভাগৱত ভক্তি ইত্যাদি ভক্তিৰ এই গভীৰ ৰহস্য মাতৃ দেৱহূতিক দান কৰিবৰ কাৰণে ৰাস্তা দেখাই দিছে উপায় দিছে যে যিসকলৰ কথা ইয়াত উল্লেখ কৰিছে সেইসকলকে এই পৰম পবিত্ৰ ভাগৱতস্বৰূপ ভক্তি মাতৃ দেৱহূতিক দান কৰিবলৈ কৈছে যিজন শ্ৰদ্ধালু অৰ্থাৎ যিজনৰ অন্তৰত গুৰুজনৰ প্ৰতি সমস্ত প্ৰাণীৰ প্ৰতি জীৱৰ প্ৰতি শ্ৰদ্ধাভাৱ আছে যিজন ভক্ত অতি বিনম্ৰ স্বভাৱৰ যিজনে কোনো প্ৰাণীক কেতিয়াও দ্ৰোহ নকৰে যিজন অসূয়া অপ্ৰীতি এই বেয়াবিলাকৰ পৰা সদায় বিৰত থাকে যিজনৰ বিষয় বাসনাৰ মায়ামোহৰ প্ৰতি বিশেষ লিপ্চা নাই যিজন শান্তমতী আৰু যিজনৰ চিত্ত শুদ্ধ অথবা পবিত্ৰ আৰু যিজনৰ কাৰণে মই স্বৰূপ ভগৱানেই হ'ল আটাইতকৈ প্ৰিয় সিজনক তুমি মোৰ এই পৰম পবিত্ৰ গুপ্য ভক্তিৰ ৰহস্য কথা তুমি দান কৰিবা হে ৰাম তাসম্বাত মাতি কহি বাহা যত্ন কৰি এতে বেয়াসী অল্পতে সন তুষ্ট হৈব হৰি ও যাৰা সবে শ্ৰদ্ধা কৰি ই কথা শুনয় অমুত মন দিয়া যিটো কীৰ্তন কৰয় তাৰাই অনায়সে মূৰ বৈকুণ্ঠক যায় অ প্ৰেম ভকতিয়ে ডুবি থাকে সৰ্বদাই অনিশ্চয়ে জানিবা মাতৃ মই আসম্বাৰ অনুগত হোৱা থাকো কলো কথা সাৰ কপিল ভগৱানে মাতৃক কৈছে যে সেই মাতৃ যিসকলে মোৰ কথা শ্ৰদ্ধা কৰি শুনে যিসকলে মোৰ নাম গুণ যশক আনন্দৰে কীৰ্তন কৰে সেইসকলে অনায়সে বৈকুণ্ঠ প্ৰাপ্ত হয় আৰু সেইসকলে সদায় মোৰ পৰম পবিত্ৰ ভক্তিৰ ভাৱনাত ডুব গৈ থাকে আৰু সেই মাতৃ তুমি নিশ্চয়কৈ জানিবা যিসকল মোৰ অনুগত হৈ থাকে তেওঁলোকক তুমি এই পৰম পবিত্ৰ ভক্তি দান কৰিবা হে ৰাম মৈত্ৰেয় অৱদতি শুনা ব্যাসৰ নন্দন অ কপিল প্ৰভুৰ এহি ধৰি আৱচন হে ভৈলন্ত আনন্দ কদৰ মৰ নিজ জায়া হে গুচিলে কমোহ আব ৰণম হায়া মৈত্ৰেয় ঋষিয়ে ব্যাসনন্দন বিদুৰক কৈছে যে এই কপিল পুভে দান কৰা এই ভক্তিৰ পৰম পবিত্ৰ কথা হৃদয়ত ধাৰণ কৰি কৰ্মৰ ভাৰ্যা দেৱহূতিৰ মোহ আৰু মায়াৰ আৱৰণ সম্পূৰ্ণৰূপে আঁতৰ হৈ গ'ল তেওঁ পৰম পবিত্ৰ ভক্তি কথন শ্ৰৱণ কৰি কপিলস্বৰূপ ভগৱানৰ দিব্য ৰূপ দৰ্শন কৰি সাংখ্যযোগস্বৰূপ গভীৰ তত্ত্ব তেওঁ হৃদয়ংগম কৰি জীৱনৰ মায়া আৰু মোহৰ বন্ধনৰ পৰা মুক্ত হৈ গ'ল হে ৰাম পাছে দেৱী দণ্ডৱতে নমস্কাৰ কৰি অউঠি আতি নম্ৰভাৱে
কৃতাঞ্জলি করি, হে করিবে লাগিলা স্তুতি ঈশ্বর কটয়, দেবহূতি বদতি হো নিয়ুকৃ মৈত্ৰীয় স্বৰূপ গুৰুৱে বিদুৰ স্বৰূপ শিষ্যক কৈছে যে হে মহামতী বিদুৰ, এইদৰে কপিল স্বৰূপ ভগৱানৰ পৰা পৰম পবিত্ৰ ৰহস্য ভক্তিৰ জ্ঞান লাভ কৰি মাতৃ দেৱহূতিয়ে দণ্ডৱতে নমস্কাৰ কৰি পৰম নম্ৰ আৰু ভক্তিভাৱেৰে কীৰ্তাঞ্জলি কৰি জগতৰ ঈশ্বৰ কপিল ভগৱানক স্তুতি আৰম্ভ কৰিলে। হে ৰাম তোমাৰ উদৰহতে পদ্ম ভৈলা জাত, অ তাৰ পৰা সৃষ্টি কৰ জন্মিলা সাক্ষাত, হে তেহে তোজো ৰূপ মনেহে চিন্তন্ত, হে প্ৰত্যক্ষ কৰি আনো তো দৰ্শন হন্ত, যে হি জগতৰ ঈশ্বৰ তোমাৰ গৰ্ভৰ পৰম পবিত্ৰ সৃষ্টিৰ পদ্মস্বৰূপ ৰূপৰ পৰা সৃষ্টিকৰ্তাৰ জন্ম হয় আৰু তোমাৰ পৰম পবিত্ৰ ৰূপ তেওঁ তপস্যা কৰিহে দৰ্শন পালে, প্ৰত্যক্ষভাৱে কিন্তু তোমাক তেওঁ দৰ্শন নাপালে। হে ৰাম সেহি ভগৱন্ত তুমি মহামহেশ্বৰ, অশক্তিদাৰে সৃষ্টি স্থিতি কৰা নিৰন্তৰ, হে অতৰ্ক মহিমা শক্তি তোমাতয়, বাস্তৱত তোজো কিছু কৃত নাহি কয়, সেইজনেই তুমি মহেশ্বৰ, সেইজনেই তুমি মহানিশ্বৰ, যিজনৰ শক্তিৰ প্ৰভাৱত সৃষ্টি স্থিতি আৰু লয় এই সমস্তখিনি নিৰন্তৰ চলি থাকে। তোমাৰ মহিমা কোনেও তৰ্কিবই নোৱাৰে, তোমাৰ অনন্ত মহিমা, কিন্তু বাস্তৱত তোমাক এই ৰূপত কোনেও দৰ্শনেই নাপায়। তুমি মোক পুত্ৰ ৰূপেৰে আহি তুমি মোক ভগৱান ৰূপেৰে মোক সাক্ষাৎ দৰ্শন দিলা। হে ৰাম তথাপি জীৱৰ ভোগ সাধিবাক মনে, হে মুহূৰ্ত মাত্ৰকে সজা জগততে খনে, হে প্ৰলয়ত ইটো বিশ্ব যাহাৰ উদৰে, এ সংকুচিতভাৱে আছি লেক নিৰন্তৰে, এ হেন তুমি নাথ ব্ৰহ্মা আদি সেৱা কৰে, অ মই অনাচাৰী কেনে ধৰিলো উদৰে, হে যদি বোলাই মই তোমাৰ অতনয়, অ কি কাৰণে মোক হেন কৰা স্তুতিশয়, তোমাৰ মহিমা কোনেও বুজিবই নোৱাৰে। প্ৰলয়ত তুমি এই বিশ্বখনক তোমাৰ উদৰতে তুমি স্থান দি সংকুচিতভাৱে তুমি ৰাখি থাকা, জগতৰ সৃষ্টিকৰ্তা ব্ৰহ্মাদেউ তোমাক জগতৰ ঈশ্বৰ বুলি সেৱা কৰে, হে জগতৰ কৃপালু ঈশ্বৰ মই অনাচাৰী, মই অজ্ঞানী আৰু মহমতী, কিয়নো তুমি মোৰ উদৰত আহি স্থিতি ল'লাহি? আৰু তেতিয়া কপিল ভগৱানে কৈছে যে হে মাতৃ, মই যদি তোমাৰ পুত্ৰই হয় তেতিয়াহ'লে কিয় তুমি মোক এইদৰে পৰিস্তুতি কৰিছা? হে ৰাম ইহাৰ উত্তৰতে বে শুনা কৃপা ময়, অ পূৰ্বতে হৈ আছা তুমি বালকৰ নয়। মাতৃ দেৱহূতিও পুত্ৰস্বৰূপ তেওঁ কপিল ভগৱানক
কিয়নো স্তুতি করেছে তার কারণ দর্শাইছে। এ নাম বতপত্রে কসরে খুঁটিয়াই আসিলা, হে আরূপ ভূতাতে করি লাহা মহালীলা। যে হি জগতৰ ঈশ্বৰ, তুমি দয়া কৰি কৃপা কৰি পূৰ্বতে সাধাৰণ এটি শিশুৰ ৰূপ লৈ বটবৃক্ষৰ পত্ৰত তুমি লীলা কৰি দেখুৱাইছিলা। এই লীলা দৰ্শন কৰাইছিলে তেওঁ মাক কেন্দ্ৰীয় ঋষি। এই নাম হস্ত পদ্মে চৰণ পদ্মক তুলি ধৰি, এ মুখ পদ্মে থাকিবাল কৰ ভাব কৰি, এ বিদ্ধ আঙুলি কপিয়াই আছিলা হাতয়ু তজু শিশু রূপ মায়া হিহিনয়। তুমি বালমুকুন্দর রূপ যেটা ধারণ করেছিল, তুমি তোমার হস্ত পদ্মরে চরণ পদ্ম, তুমি মুখ পদ্মরে স্পর্শ করি, তুমিই হলা নিষ্কাম, তুমিই হলা মায়া শূন্য, তুমিই হলা মুখ শূন্য, তুমিয়েই হলা সাধারণ এটি শিশুৰ স্বৰূপ। সি ভাবিহে হি জগতৰ গোহাঁই, তোমাৰ পৰম পবিত্ৰ মোহহীন মায়াহীন এই শিশু সুলভ পদ্ম ৰূপক মই স্তুতি কৰিছোঁ, মই উপাসনা কৰিছোঁ। এই নাম আৰু মান দুহিতা খবৰ মত কৰি, অ তোমাক গৰ্ভত মই নধৰিলো হৰি, হে কিন্তু তুমি পূৰ্বে যেন দুষ্টক বধিত অ সাধু সমস্তক ৰাখি বাক প্ৰতিনীত। আৰু হে ভগৱান, অন্য দুহিতাসকলৰ বা কন্যাসকলৰ নিচিনাকে মই তোমাক শাৰীৰিকভাৱে বা দৈহিকভাৱে মই তোমাক গৰ্ভত ধাৰণ কৰিব নোৱাৰোঁ। তুমি মোৰ ভাৱনা আৰু ভক্তিৰ পূৰ্ণ ৰূপে, যিজনৰ জন্ম নাই যিজনৰ মৃত্যু নাই তুমি হলা লীলাময় হৰি। হে জগতৰ ঈশ্বৰ, তুমি মোৰ ওচৰত পুত্ৰ ৰূপেৰে লীলা কৰি তুমি এটি সাধাৰণ শিশুৰ ৰূপেৰে মোৰ পুত্ৰ হৈছাই। তুমি ভকত বৎসল ভগৱান, তুমি ভক্তি মাতাৰ ওচৰত তুমি পুত্ৰ হোৱাৰ তোমাৰ যি প্ৰেম, এই প্ৰেমক দৰ্শন কৰি হে জগতৰ ঈশ্বৰ তুমি মোৰ ওচৰত আহি পুত্ৰ ৰূপেৰে দেখা দিছা। জগতৰ ঈশ্বৰ কপিল ভগৱানৰ যি নিৰ্গুণ নিৰাকাৰ স্বৰূপ, মুখ পদ্ম হস্ত পদ্ম আৰু চৰণ পদ্ম, এই পদ্মস্বৰূপ পবিত্ৰতা জগতৰ ঈশ্বৰৰ লগত থকা যি শুদ্ধ ৰূপ, এটি সাধাৰণ শিশুৰ লগত, এটি সাধাৰণ শিশু সুলভ মনোভাৱৰ লগত, শিশুৰ লগত থকা সৰলতা কোমলতা আৰু অন্তৰৰ পবিত্ৰতা, এই সমস্তখিনি কপিল স্বৰূপ ভগৱানত দৰ্শন পায়। মাতৃ দেৱহূতিয়ে কপিল ভগৱানক কৈছে, তুমি পূৰ্ণানন্দ হৰিয়ে তোমাৰ লীলাক প্ৰকাশ কৰি মোৰ ওচৰত ভকত বৎসল ভগৱানে মোক মাতৃ জ্ঞান কৰি তুমি মোৰ ওচৰত পুত্ৰ হৈছাহি। হে জগতৰ ঈশ্বৰ, তুমি জীৱক উদ্ধাৰ কৰিবৰ কাৰণে, সমস্ত জীৱক তোমাৰ চৰণৰ আশীৰ্বাদ দান কৰিবৰ কাৰণে তুমি যোগে যোগে অৱতাৰ লোৱা, সেইবাবেই তুমি মোৰ ওচৰলৈ এইবাৰ এটি শিশুস্বৰূপ হৈ তুমি পুত্ৰ ৰূপত আহি মোক দৰ্শন দিছা। তুমি এই জগতৰ সনাতন হৰি, তুমি এই পৰমেশ্বৰ। এইবুলি মাতৃ দেৱহূতিয়ে কপিলস্বৰূপ ভগৱানকনো কিয় পুত্ৰ ৰূপেৰে চিন্তা কৰিছিলে তাৰ তত্ত্ব কথা ভাগৱত ভগৱন্তই আমাক জানিবলৈ দিছে। হে ৰাম, হে তাৰ অৰ্থে লীলায়ে ধৰাহাই অৱতাৰ, অ বৰাহনি সিংহমাতি জগত আধাৰ, এই ৰূপ সিহিমতে কৰিলা বেকত, অই আত্মজ্ঞান পথ পৰ্বাৰ তাইবি জগতত। হে জগতৰ গোসাঁই, আপুনি লীলা কৰি বৰাহ ৰূপেৰে পৃথিৱীক উদ্ধাৰ কৰিলে, নৃসিংহ ৰূপেৰে আদিদব্য হিৰণ্য কশিপক আপুনি বধ কৰিলে, আপুনি পৰম কৃপা কৰি ভকতক বিভিন্ন ৰূপত দৰ্শন দিয়াৰ আপুনি যি ব্যৱস্থা কৰে, মোৰ পৰম পবিত্ৰ আত্মজ্ঞানক উদয় কৰি
আপোনাৰ পৰম পবিত্ৰ স্বৰূপক মই যাতে আপোনাৰ কৃপাৰ বলত সাক্ষাৎ কৰিব পাৰোঁ। হে জগতৰ ঈশ্বৰ, আপুনি কৃষ্ণৰ স্বৰূপ, আপুনি ঈশ্বৰৰ পৰম পবিত্ৰ ৰূপ, আপুনি ভকত বৎসল, সেইবাবে আপুনি এই অৱতাৰ ধাৰণ কৰি পৰম পবিত্ৰ ভক্তিৰ জ্ঞান দান কৰি আমাৰ সমস্তক আপুনি উদ্ধাৰ কৰিছে। হে ৰামে তেকে তোমাক দেখি ভৈল কেতকিত, অ কি কহিবে লাগে বাপ ই কথা নিৰ্ণীত, এইটো যো নাম শ্ৰৱণ কীৰ্তন যিটো কৰে, এ নুহি বাপ সংসেকদা চিত মনে স্মৰে। তোমাৰ নাম গুণ শ্ৰৱণ কীৰ্তন যিজনে কৰে, অথবা যিজনে অকস্মাত হ'লেও তোমাৰ প্ৰশংসা কৰে অথবা মনেৰে স্মৰণ কৰে, তুমি সেইজনৰ ওচৰত সাক্ষাৎ হোৱা। হে জগতৰ ঈশ্বৰ, মই কায় বাক্য আৰু মনেৰে মই তোমাক স্মৰণ কৰিছিলোঁ, মই কায় বাক্য মন তোমাৰ চৰণত সমৰ্পণ কৰি মই তোমাক দৰ্শন পাবৰ কাৰণে মই সাধনা কৰিছিলোঁ। হে জগতৰ ঈশ্বৰ, তোমাৰ পৰম পবিত্ৰ কৃপাৰ প্ৰসাদত মই তোমাৰ ৰাতুল চৰণ দৰ্শন পালোঁ, মই তোমাক মোৰ পুত্ৰ বুলি ভাবি মই তোমাক স্নেহ কৰা নাই, তুমি সমস্ত জীৱকেই তোমাৰ পুত্ৰবত প্ৰেমেৰে সৈতে পালন কৰিছা, তুমি হ'লা প্ৰেমৰ অৱতাৰ, তুমি হ'লা ঈশ্বৰৰ পৰম পবিত্ৰ গুপ্যস্বৰূপ। হে জগতৰ ঈশ্বৰ, তোমাৰ এই পৰম পবিত্ৰ ৰূপক মই দৰ্শন কৰি তোমাৰ গুণ নাম যশ আৰু লীলাক এইবিলাকক মই শ্ৰৱণ আৰু কীৰ্তন কৰি মই তোমাৰ চৰণত শতকোটি প্ৰণাম জনাইছোঁ, এইবুলি মাতৃ দেৱহূতিয়ে কপিল ভগৱানক স্তুতি কৰিছে। হে ৰাম কুকুৰক খাই যিটো মহামিল স্বগন, অ তথাপি তোমাৰ নামে কৰয় শোধন, হে যজ্ঞ পাত্ৰ পাতিবাৰ সম শুদ্ধ, অ তোজো দৰ্শন পুনু কি কৈ বেলাগ। হে জগতৰ ঈশ্বৰ, তোমাৰ নামৰে ইমান মহিমা আছে, তোমাৰ গুঞ্জ আৰু কীৰ্তনৰে ইমান মহিমা আছে যে কুকুৰকো যিজনে ভক্ষণ কৰে মিলচৰ স্বৰূপ হয়, সেইজনেও যদি তোমাৰ নাম স্মৰণ কৰে তোমাৰ নাম অমৃতে সেইজনক তুমি সম্পূৰ্ণৰূপে শোধন কৰি দিয়া। তোমাৰ নাম বস্তুক যিজনে শ্ৰৱণ কীৰ্তন কৰে, যিজনে তোমাৰ নাম বস্তুক শ্ৰৱণ কীৰ্তন কৰি অন্তৰ আৰু হৃদয় পবিত্ৰ কৰে সেইজনক তুমি যজ্ঞৰ পাত্ৰ পাতিবৰ যোগ্য কৰি দিয়া। হে জগতৰ ঈশ্বৰ, সেইজন পৰম পবিত্ৰ ভকতবৎসল ভগৱান মোৰ ওচৰলৈ পুত্ৰস্বৰূপ চিন্তন আৰু মননৰ যোগেদি আহি যোৱাটো কোনো ডাঙৰ কথা নহয়, এয়াই হ'ল তোমাৰ প্ৰতি ভকতৰ প্ৰতি তোমাৰ কৃপা। হে ৰাম অ প্ৰভু তো আশ্ৰয় যতো আশ্ৰয় নিশ্চয়, ওজাৰ জিহ্বা অগ্ৰে তোজো নাম প্ৰৱৰ্তয়, হে যদি কুকুৰকো খায় মহামিল স্বজাতি, অত ভো এহি দেহতে পবিত্ৰ হুৱে আদি। হে কপিল ভগৱান, তুমি তোমাৰ নিৰ্গুণ ভক্তিৰ মহিমাৰ যোগেদি তুমি মোক বুজালা, তোমাৰ পৰম পবিত্ৰ নাম যাৰ জিভাৰ অগ্ৰত থাকে সেইজন যদি মেল চৌ হয়, সেইজনে যদি কুকুৰকো ভক্ষণ কৰে, তথাপি সেইজনক তুমি পবিত্ৰ কৰি পেলোৱা। তুমি ইমানেই পবিত্ৰ, তুমি ইমানেই সকলোৰে কাৰণে দয়াৰ সাগৰ আৰু কৃপাৰ সিন্ধু। হে ৰাম সেহি তপ তপিলে কৰিলে হোম যত, এই সমস্ত তীৰ্থত স্নানিলে ক ভাল মত, অ সেহি সদাচাৰী পঢ়িলে ক বেদগণ, এ জাতো তোজো নাম মুখে কৰিলে কীৰ্তন। হে কপিল ভগৱান, তোমাৰ নাম অমৃত, তোমাৰ নাম অক্ষয় অব্যয়, তোমাৰ নাম হ'ল নিৰ্গুণ তোমাৰ ৰূপ, যিজনে তোমাৰ নাম বস্তুক শ্ৰৱণ কীৰ্তন আৰু মনন কৰে, যিজন সদাচাৰীয়ে তীৰ্থত স্নান কৰিলে, বেদ আদি অধ্যয়ন কৰিলে, যজ্ঞ আদি পবিত্ৰ হোম অৰ্পণ কৰিলে,
সেই সকলতকৈ তুমি বেছি কৃপা কৰা যিজনে তোমাৰ পৰম পবিত্ৰ নাম বস্তু শ্ৰৱণ কীৰ্তন কৰে। হে ৰাম নামৰ ভিতৰে আছে তপ হুমদান, অশিকাৰণে ভৈলে তাৰা পবিত্ৰ প্ৰধান। হে নুহি পূৰ্ব জন্মে তপৱাদি কৰিছই, এইতে এতে কেই জন্মে আহি ভৈলা ভাই গ্ৰুদয়। ও হেনতে যো নাম এৰি যিটো কৰে আন, হে তাত পৰে নাহি কয় পৰম জ্ঞান। হে নমো নমো ব্ৰহ্ম ৰূপী কপিল ঈশ্বৰ, অযোগী সমে মনে যাক চিন্তে নিৰন্তৰ। হে নিজতে যে বিনাশিচা গুণবিতৃজত, এ সমস্ত নিগম যাৰ আশ্ৰয় গৰ্ভত। হে নমো নমো বিষ্ণু তুমি হে জগত পালক, হে তজু নামে নিস্তাৰয় পাপী সমস্তক। হে মৈত্ৰেয় বদতি শুনা বাপ ব্যাসসূত, অ কৰিলন্ত দেৱহূতি স্তুতি অদ্ভুত। হে মাতৃৰ বচনে তুষ্ট হুয়া ভগৱন্ত, হে কৃপায়ে গম্ভীৰ বাক্য পুনু বুলি লন্ত। অবদতি কপিল গৰু শুনিলা হাৱাই, হে মুখ্য পদ তজু আগে কহিলো বুজাই। অ তাক তুমি ভাল মতে কৰাই অধিষ্ঠান, অজীৱন্ততে মুক্ত হৈবা তেবে বিদ্যমান। অ মূৰইটো মতক ধ ৰিউ শ্ৰদ্ধা কৰি, এ তেবে মোক পাইবা যাই সংসাৰ কতৰি। অ এহি পথ ধৰি আতো ঋষে ঋষিচয়, হে আক নজানিয়া লোকে সংসাৰে ভ্ৰময়। হৰি ৰাম ৰাম। কপিল স্বৰূপ ভগৱানে মাতৃ দেৱহূতি নিগুণ ভক্তি ভাগৱত ভক্তি ভক্তিৰ স্বৰূপ সাংখ্য যোগ এই সমস্ত তত্ত্ব বিকত কৰি ভগৱানজনক শিশুস্বৰূপ পুত্ৰৰ ৰূপেৰে তেওঁ যে ভকত বৎসল তাক তেওঁ প্ৰমাণ দিলে, সেই ৰূপত দৰ্শন দিলে। মাতৃ দেৱহূতিয়ে কপিল ভগৱানক পৰম পবিত্ৰ ভক্তিৰ জ্ঞানৰ সাৰ্থক ৰূপ বুলি, তেওঁৱেই হ'ল সাংখ্য যোগস্বৰূপ, তেওঁৱেই হ'ল সাংখ্য যোগৰ আধাৰ, তেওঁৱেই হ'ল নিৰ্গুণ ভক্তিৰ নিৰ্গুণ নিৰাকাৰ ৰূপ। কপিল স্বৰূপ ভগৱানে প্ৰৱৰ্তন কৰা জগতৰ ঈশ্বৰ কৃষ্ণৰ নিৰ্গুণ নাম গুণ শ্ৰৱণ কীৰ্তন ভক্তিৰ মহিমাক বিকত কৰি ব্যাস নন্দন পূৰ্বৰ জন্মত যিজন যমৰজা আছিলে, যিজন তাপৰ যুগত বিদুৰ মহামতি ৰূপেৰে প্ৰতিভাত হ'ল, এই বিদুৰ স্বৰূপ মহামতিকো মৈত্ৰ স্বৰূপ গুৰুৱে মাতৃ দেৱহূতিয়ে কেনেদৰে কপিল ভগৱানৰ কৃপাত উদ্ধাৰ হোৱাৰ উপায় পালে, এই উপায়কেই মৈত্ৰ স্বৰূপ গুৰুৱে তেওঁৰ শিষ্যস্বৰূপ মহামতি বিদুৰকো কৈ পেলাই তেওঁকো পৰম পবিত্ৰ কৰিলে। হে কৃপালু বৈষ্ণৱ সমস্ত, ভাগৱত অমৃত, ভাগৱত হ'ল ভগৱন্তৰ বাক্যময় ৰূপ, ভাগৱতৰ প্ৰতিটো কথাৰ মাজতেই ভগৱন্ত কৃষ্ণৰ নিৰ্বাস। জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ কৃপাৰ প্ৰসাদ লাভ হ'লে ই কথা শ্ৰৱণ কীৰ্তন আৰু মনন কৰাৰ ভগৱন্তই কৃপা কৰে। হে কৃপালু বৈষ্ণৱ সমস্ত, আজিৰ আমাৰ ভাগৱতৰ পাঠ আৰু পৰ্যালোচনা ইমানতেই আমি সামৰণিৰ সেৱা ধৰিছোঁ। অহাৰি অ ৰাম
জয় গুরু শঙ্কর কৃষ্ণ।